নমস্কাৰ, ৱেলকাম টু চেফবিবিছ কিচেন। আজি আমি আপোনালোকৰ বহুতৰে অনুৰোধ সয়াবিনৰ এটা বৰ ধুনীয়া তৰকাৰী লৈ আহিছোঁ, যিটো সকলোৰে ঘৰত বনায়, কিন্তু আমি কেনেকৈ বনালোঁ তাকে দেখুৱাব খুজিছোঁ। আজিকালি লকডাউনৰ সময়ত আৰু সয়াবিনটো জেনেৰেলি কিনি থোৱা ঘৰতে থাকে নহয় জানো। আমাৰ এই ৰেচিপিটো বনাই খাবচোন, খুবেই ভাল হয়, খুবেই ভাল পাওঁ। তাৰমানে মই সয়াবিন অতিকে মানে ফেভৰেট বস্তু আৰু আপোনালোকেও বহুতেই ভাল পায় বুলি জানো। চাবচোন আমাৰ এই ৰেচিপিটো বনাই আৰু কেনেকুৱা লাগিলে জনাব। প্ৰথম পৰা শেষলৈ চাই ভিডিঅ'টো ধুনীয়া কমেণ্ট এটা দিলে ভালেই পাম। যদি কমেণ্ট লিখিবলৈ এলাহ লাগে লাইকে কৰি দিব। নতুনসকল যিসকল আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বলোচোন চাওঁ আমি কেনেকৈ বনালোঁ এই ৰেচিপিটো। ইয়াৰ বাবে আমাক চয়াবিন লাগিব। চয়াবিন আমি এবাটিমান লৈছোঁ, এই ধৰক 30-35টামান আছে। এইখিনি আমি এতিয়া পানীত ডুবাই ৰাখিম। পানীত আমি প্ৰায় আধা ঘণ্টামান ভালকৈ ডুবাই ৰাখিম। তাৰপিছত চয়াবিনখিনি কোমল হৈ ফুলি যাব, প্ৰায় দুগুণমান হৈ যাব। এইখিনি দেখিছেনে, আধা ঘণ্টামান তিয়াৰ পিছত চয়াবিনখিনি কোমল হৈ গৈছে একেবাৰে। এতিয়া আমি পানীৰ পৰা এনেকৈ চেপি চেপি উঠাই পেলাম। এইখিনি আমি বেলেগকৈ উঠাই পেলালোঁ। বাকী ইনগ্ৰেডিয়েণ্টছখিনি মই ৰান্ধি থকাৰ লগে লগে দেখাই যাম। এতিয়া আমি কেৰাহীত 4-5 টেবুল স্পুন তেল গৰম হ'বলৈ দিছোঁ। এই ৰেচিপিটোত আকৌ তেল অলপমান সৰহকৈ হ'লে খাবলৈ ভাল লাগে। তেল আপুনি যিকোনো ভেজিটেবল অইল ব্যৱহাৰ কৰিব পাৰে। তেল গৰম হওঁতে আমি ইয়াত 2-3টামান শুকান জলকীয়া দি দিছোঁ। তাৰপিছত আমি দিলোঁ 1 টিস্পুন গোটা জিৰা। গৰম তেলত পৰাৰ লগে লগে গোটা জিৰাখিনি ফটফটকৈ ফুটি উঠিব। তেজপাত 2 খিলাও দি দিছোঁ। ইয়াৰ পিছত আমি দিছোঁ এটা ডাঙৰ চাইজৰ পিঁয়াজ, সৰু সৰুকৈ কাটি দিছোঁ। আপুনি ইচ্ছা কৰিলে অলপ থেতেলিয়াইও দিব পাৰে। গোটেইখিনি ভালকৈ মিহলি কৰি পেলালোঁ। লগতে আমি দিম 1/2 টেবুল স্পুন আদা নহৰুৰ পেষ্ট। এই গোটেইখিনি এতিয়া আমি মিডিয়াম ফ্লেমতে ভাজি থাকিম আদাৰ কেঁচা গুণটো যোৱালৈকে। লো টু মিডিয়াম ফ্লেমতে আমি 3-4 মিনিট ভাজিম। জুই ফ্লেমটো একেবাৰে হাই নকৰিব। এই পিঁয়াজখিনি হৈ থাকোঁতে আমি 2টা বিলাহী পেষ্ট কৰি ল'ম। এই পেষ্টখিনি আমি এতিয়া ইয়াত মিহলি কৰি দিলোঁ। এই গোটেইখিনি আমি এতিয়া মিডিয়াম ফ্লেমতে ভাজি থাকিম একেবাৰে মছলাখিনিৰ পৰা তেল ওলাই যোৱালৈকে। লগতে দি দিছোঁ 1 টিস্পুন হালধি আৰু দিছোঁ অলপমান নিমখ। এই গোটেইখিনি এতিয়া মিডিয়াম ফ্লেমত আমি ভাজি থাকিম। ইয়াত দেখিছেনে, 3-4 মিনিটমানৰ পিছত এয়া মছলাখিনি একেবাৰে ওপৰত তেল ওলাবলৈ ধৰিছে, ৰংটো সলনি হৈ গ'ল। এনেকুৱাতে আমি 2টা মিডিয়াম চাইজৰ আলু অলপমান ডাঙৰ ডাঙৰ পিচ কৰি কাটি ইয়াত মিহলি কৰি দিছোঁ। গোটেইখিনি ভালকৈ এতিয়া মিহলি কৰি পেলাব। লগতে আমি দিলোঁ 1/2 টিস্পুন জিৰা পাউডাৰ আৰু দিলোঁ 1/2 টিস্পুন ধনিয়া পাউডাৰ আৰু দিলোঁ 1/2 টিস্পুন ৰেড চিলি পাউডাৰ। আপুনি যদি জ্বলাকৈ খাব বিচৰা নাই কিন্তু ৰংটো ৰঙা ৰঙচুৱা কৰিব বিচাৰিছে তেনেহ'লে কাশ্মীৰী লাল মিৰ্চ পাউডাৰ দিব, জ্বলা নহ'ব তেতিয়া। লগতে আমি দিলোঁ গৰম মছলা 1 টিস্পুন। গোটেইখিনি ভালদৰে মিহলি কৰি পেলাব। এতিয়া আমি ঢাকনখন বন্ধ কৰি লো টু মিডিয়াম ফ্লেমত 3-4 মিনিটমান সিজিবলৈ দিম। 3-4 মিনিটমানৰ পিছত চাওক মছলাখিনিৰ পৰা আকৌ তেল উৰিঙিবলৈ ধৰিছে। গোটেইখিনি ভালদৰে মিহলি কৰি পেলাব। আমি এতিয়া সেই চয়াবিনখিনি ইয়াত মিহলি কৰি দিম। গোটেইখিনি মিহলি কৰি 2 মিনিটমান ভাজিব। তাৰপিছত ইয়াত আমি পানী মিহলি কৰিম। পানী মই ইয়াত 1.5 গিলাচমান ব্যৱহাৰ কৰিছোঁ। পানীৰ জোখটো আপুনি চাব, যদি অলপ পনীয়াকৈ খাব বিচাৰিছে তেনেহ'লে 2 গিলাচমান দি দিব, বা যদি থুপথুপীয়াকৈ বনাব খুজিছে তেনেহ'লে অলপমান পানী কম দিব। তাৰপিছত আপুনি জুই ফ্লেমটো হাই কৰি দিব আৰু পানীখিনি ভালকৈ উতলেটা আহিবলৈ দিব। এই দেখিছে নহয়, এতিয়া ভালকৈ একদম বকবককৈ উতলি আহিছে। এনেকুৱাতে আপুনি জুই ফ্লেমটো আকৌ লো টু মিডিয়ামলৈ লৈ যাব।
তাৰ পিছত এনেকৈ সিজি থাকিবলৈ দিব আপুনি 10ৰ পৰা 12 মিনিটমান মাজতে অলপমান ধনিয়া কাটি মই মিহলি কৰি দিছো আপুনি আলু এটুকুৰা ভাঙি চেক কৰি চাব আলু যদি সিজিলে তেনেহলে আপুনি গম পাব যে আপোনাৰ কাৰিখিনি তৈয়াৰ হৈ গৈছে আলু হিজাৰ পিছতো আপুনি যদি জুল অকমান দেখিছে বেছি হৈ আছে আৰু অকণ ঠুপঠুপিয়াকৈ বনাব কৈছে তেনহলে জুই ফ্লেমটো হাই কৰি অকণ পানী হুকুৱাই দিব পাৰে বা আপুনি যদি অকণ পনিয়াকৈ খাব বিচাৰিছে তেনহলে আপুনি অকণমান গৰম পানী মিহলি কৰি আকৌ উতলটা দি দিব পাৰে নমোৱাৰ আগে আগে নিমখৰ পৰিমাণটো চেক কৰি ল'ব যদি কম হৈছে অলপমান মিহলি কৰি দিব আমাৰ এয়া জোলখিনি তৈয়াৰ হৈ গ'ল দেখিছেনে ৰংটো সলনি হৈ গ'ল আৰু ওপৰত তেল বিৰিঙি আহিলে সৰু ল'ৰা ছোৱালীসকলেও চয়াবিন খাই খুব ভাল পায় যদি সৰু ল'ৰা ছোৱালী আছে তেনেহ'লে জ্বলাটো অকণমান কমাই দিব এইখিনি মই এতিয়া বাঢ়ি পেলাইছোঁ মই আজি আকৌ লুচিৰ লগত খাবলৈ বনাইছোঁ সেইকাৰণে জোলখিনি অকণমান ডাঠ কৰিছোঁ দেখি হয়তো ধৰিব পাৰিছে কিমান সোৱাদ লগা হ'ব খাবলৈ মই এতিয়া খোৱা আৰম্ভ কৰোঁ এইটো মোৰ লুচি লগতে এটুকুৰা মই পিঁয়াজো কাটি লৈছোঁ কেঁচা পিঁয়াজ এনেকুৱা যে সোৱাদ হৈছে নহয় আপোনালোকক আৰু কি ক'ম আপোনালোকে দেখিও হয়তো ধৰিব পাৰিছেই ভাতৰ লগতো খাবলৈ খুব ভাল হয় ৰেচিপিটো এবাৰ এনেধৰণেৰে ৰান্ধি খাওক আৰু কেনেকুৱা লাগিলে আমাক জনাওক আশা কৰিলোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব অতি সোনকালে আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ আহি আছোঁ তেতিয়ালৈকে বাই বাই